তো নমস্কাৰ গাইছ, মই বিক্ৰম। আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল বিক্ৰম অসম। তো জাষ্ট মানে আজি অকণমান আগতে ৰানিং কৰি উঠিলোঁ, মানে আজি ৰ'দত অকণমান ৰানিং কৰিবলৈ চাইছিলোঁ। তো আজি আপোনালোকক কেইটামান লেগ ৱৰ্কআউট মানে আৰু আপোনালোকক কেইটামান ৰানিং স্পীড আৰু ষ্টেমিনাৰ কাৰণে কেইটামান এক্সাৰচাইজ দিবলৈ বিচাৰিছোঁ। তো চাই থাকিব এক্সাৰচাইজকেইটা কেনেকৈ কৰিব লাগে, কি কৰিব লাগে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। তো ভিডিঅ'টো শেষলৈকে চাব গাইছ। তো মানে আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ চাব, কেনেকৈ কৰিব লাগে এক্সাৰচাইজকেইটা মই দেখুৱাবলৈ। কেইটামান ভাইয়ে মানে কমেণ্ট কৰি জনাই আছিলে ৰানিং স্পীড কেনেকৈ বঢ়াব লাগে, তো ভিডিঅ' বনাই দিব বুলি কৈছিলে। তো তাৰ কাৰণে মানে এই ভিডিঅ'টো বনাই দিলোঁ আপোনালোকৰ কাৰণে। তো অকণমান হ'লে হেল্প হ'ব বুলি মানে বনাই দিলোঁ। মই এনেকৈ মানে এক্সাৰচাইজ কৰোঁ সেইকেইটাহে দেখুৱাবলৈ বিচাৰিম আপোনালোকক। তো চাই থাকিব ভিডিঅ'টো। মানে এক্সাৰচাইজকেইটা দেখুৱাম, আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে, স্কিপ নকৰাব।